বিদায়, নতুনক আদৰণি। দুটা বছৰ পাঁচ মাহ সফলতাৰে দায়িত্বভাৰ চম্ভালি লোৱাৰ পিছত ৰাজ্যৰ আৰক্ষী সঞ্চালক পদৰ পৰা অৱসৰ গ্ৰহণ কৰিলে মুকেশ সাহায়ে। আৰু মুকেশ সাহায়ৰ স্থানত ৰাজ্যৰ নতুন ডিজিপি ৰূপে দায়িত্বভাৰ গ্ৰহণ কৰিলে জ্যেষ্ঠ আৰক্ষী বিষয়া কুলধৰ শইকীয়াই। কাহিলীপাৰাৰ চতুৰ্থ অসম আৰক্ষী বাহিনীৰ চাউনীত আনুষ্ঠানিক বিদায় জনোৱা হয় মুকেশ সাহাইক। দুটা দশকৰো অধিক কাল অসম আৰক্ষীৰ সৈতে জড়িত আছিল বিদায়ী ডিজিপি মুকেশ সাহাই। আৰু সেয়েহে দীৰ্ঘ বছৰ ধৰি অসমৰ সৈতে জড়িত হৈ থকা আৰক্ষী সঞ্চালক প্ৰধানগৰাকী আৱেগিক হৈ পৰিল তেওঁৰ বিদায়ী ভাষণত। থোকাথুকি মাতেৰে উপস্থিত সকলোকে সম্বোধন কৰিলে বিদায়ী আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। এই দীঘলীয়া জীৱন কালত মোৰ পৰা হোৱা ভুল ত্ৰুটি যেনেকৈ আপোনালোক পুনৰবোৰ সকলোলৈ মোৰ শ্ৰদ্ধা জনাই আৰু ভক্তি জনাই মই মোৰ ভাষণ ইমানত সামৰিছোঁ। জয় হিন্দ, জয় অসম, ভাৰত মাতা কি জয়। আৰু স্বাভাৱিকতেই দুটা দশকৰো অধিক কাল অসম আৰক্ষীৰ সৈতে জড়িত হৈ নিজৰ কেৰিয়াৰৰ আটাইতকৈ প্ৰত্যাহ্বানমূলক সময় পাৰ কৰিছে বুলিও স্বীকাৰ কৰিলে বিদায়ী আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। এই 34 বছৰ এটা ডিফিকাল্ট পিৰিয়ড আছে আমাৰ কাৰণে, আপোনালোক চবেই জানে। কিন্তু এই ডিফিকাল্টিকেইটা আমি পাৰ কৰিলোঁ কাৰণ অসম পুলিচ এটা টীম হিচাপে কাম কৰিলোঁ। প্ৰত্যেক বিষয়া কৰ্মচাৰী আমাৰ সহযোগ দিলে। এইবোৰ সহযোগ কাৰণে আমি ইমান ডিফিকাল্ট চেলেঞ্জটো মানে হেণ্ডেল কৰিব পাৰিলোঁ এতিয়ালৈকে। এফালে বিদায় অনুষ্ঠান আৰু আনফালে নতুনত্ব আদৰণি। ৰাজ্যৰ নতুন আৰক্ষী সঞ্চালক প্ৰধানৰূপে আনুষ্ঠানিক দায়িত্বভাৰ গ্ৰহণ কৰিলে জ্যেষ্ঠ আৰক্ষী বিষয়া কুলধৰ শইকীয়াই। আৰক্ষী সঞ্চালক প্ৰধানৰ মুখ্য কাৰ্যালয়ত দায়িত্বভাৰ গ্ৰহণ কৰে জ্যেষ্ঠ আৰক্ষী বিষয়াগৰাকীয়ে। দায়িত্বভাৰ গ্ৰহণ কৰিয়ে ৰাজ্যবাসীৰ নিৰাপত্তা নিশ্চিত কৰা হ'ব বুলি মন্তব্য কৰি নতুন আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়াৰ প্ৰতিশ্ৰুতি, ৰাজ্যত মহিলাৰ বিৰুদ্ধে অপৰাধ ৰোধ কৰাত গুৰুত্ব দিয়া হ'ব। ছ'চিয়েল ইণ্টাৰভেনশ্যন, কমিউনিটি ইণ্টাৰভেনশ্যনৰ কিমান গুৰুত্ব কথা হ'ব পাৰে সেইখিনি আমি ইতিমধ্যে আৰম্ভ কৰিছোঁ। আমি গুৱাহাটীত অলপ এটা নাগৰিক সমিতিৰ মিটিং পাতিছোঁ। সেইবিলাক ধৰণৰ কথা এতিয়া গাঁৱে ভূঞে আমি কৰাৰ এটা ব্যৱস্থা লৈছোঁ। স্কুল কলেজত মই নিজেও গৈছোঁ। ট্ৰেফিকিঙৰ যিটো সমস্যা আছে, ট্ৰেফিকিং, উইমেন ট্ৰেফিকিং বা হিউমেন ট্ৰেফিকিঙৰ ওপৰত, সেইখিনি আমি চাম বুলি ভাবিছোঁ। আনহাতে মৌলবাদী সংগঠনত অসমৰ যুৱকৰ নিযুক্তিক লৈ উদ্বিগ্ন নতুন আৰক্ষী সঞ্চালক প্ৰধানগৰাকী। তেওঁলোকে কাম কৰি আছে সেইবিলাক আমি সন্দেহৰ আৱৰ্তলৈ অনা নাই। কিন্তু যিবিলাকত আমি অলপ হ'লেও সন্দেহ আছে যে তেওঁ খবৰ দিয়া নাই ঘৰলৈ বহুদিন, এইবিলাক আমি সেইখন ষ্টেটৰ লগত কণ্টেক্টত কৰি পেলাই আমি কৰাৰ কথা ভাবি আছোঁ। কেমেৰা পাৰ্চন জয়ন্ত দত্ত আৰু বিনোদ অধিকাৰীৰ সৈতে ডিম্বেশ্বৰ গগৈ আৰু সুনীল বৰা, নিউজ লাইভ।